धर्महरूलाई पनि कसरी अगाडि बढाएर लिएर जाने त्यो विषयले आफ्नो भाषालाई भाषालाई कसरी हामीहरूले अघि बढाएर लिएर जाने त्यो गठ हामीहरूले আমাৰ উত্তৰ পূৰ্বাঞ্চল বিশেষকৈ পূৰ্বাঞ্চল পূৰ্বাঞ্চল তামাং বৌদ্ধ সংঘৰ নামেৰে এইখনেই আমাৰ সংগঠন আছে এই সংঘ বিশেষকৈ আমাৰ তামাং সম্প্ৰদায় লোকৰ এটি ধাৰ্মিক আৰু সামাজিক সংগঠন তো বৌদ্ধ সংঘবিলাক লগে লগে আমাৰ লামা গুৰু যিহেতু আমি বৌদ্ধ ধৰ্মৰ অনুগত সেইকাৰণে আমাৰ পূৰ্বাঞ্চল তামাং বৌদ্ধ সংঘৰ এটা ধৰ্মীয় সহযোগী সংগঠন আছে লামা সংঘ তো ইমান দিনে আমাৰ লামা সংগঠন গঠন হোৱা নাছিলে বা পূৰ্ণাংগ ৰূপ দিয়া হোৱা নাছিলে আজি ইয়াত বোকাজানৰ মাটিপুল টাচি ছৈলিংগু বা প্ৰাংগণত আমি এই লামা সংঘক পূৰ্ণাংগকৰণ কৰিবৰ বাবে আমি ইয়াত আজি আমি আমাৰ কাৰ্যনিৰ্বাহক তথা লামা প্ৰতিনিধি সভা আমি ইয়াত আয়োজন কৰিছিলোঁ আৰু ইতিমধ্যে আমাৰ এই কাৰ্যসূচী সমাপ্তিৰ দিশত হৈছে আমি অলপ পাছতে আমি লামা সমিতি এটা পূৰ্ণাংগ কমিটি এটা গঠন কৰিব পাৰিম প্ৰচাৰ প্ৰসাৰ আমি আমি বিশেষকৈ আমি তেনেকৈ ই নাই আমাৰ প্ৰত্যেক জিলা আমাৰ পূৰ্বাঞ্চল 7টা ৰাজ্যক আমি কভাৰ কৰোঁ হ'লেও আমাৰ পূৰ্বাঞ্চল বেলেগ ৰাজ্যবিলাকত আমাৰ জনসংখ্যা কম হোৱাৰ কাৰণে আমি অসমক বেছি গুৰুত্ব দিওঁ আৰু অসমৰ প্ৰত্যেক জিলা সমিতি আছে জিলা সমিতিৰ পৰা অঞ্চল সমিতিবিলাক আছে যাক আমি পঞ্চসংঘ বুলি কওঁ আমাৰ কমিটি আছে সেই কমিটিবিলাক থ্ৰুদি আমি আমাৰ বিশেষকৈ আমাৰ যিহেতু আমি অতি পিছপৰা এটা জনজাতি যিটো তামাং সম্প্ৰদায়টো হয়তো অসমৰ বহুতেই নাজানে যে এটা জনজাতি মূলৰ মানুহ ছিকিম আৰু দাৰ্জিলিঙত এক জনজাতিৰ মৰ্যাদা দিয়া হৈছে সেই সেইকাৰণে আমাৰ কিছুমান জনগাঁথনি বা আমাৰবিলাক সাংস্কৃতিক অলপ সুকীয়া সেই কথাবিলাক আমি সঘনাই আমি প্ৰচাৰ এনেকৈ গাঁৱে গাঁৱে ভূঁয়ে আমি নিজেই সংঘ মাৰফৰ দ্বাৰা আমি প্ৰচাৰ কৰিছোঁ বেছি নহয় 11জনীয়ে আমি কমিটি গঠন কৰিছোঁ লামা সংঘৰ কাৰণ আমাৰ মূল সমিতি পূৰ্বাঞ্চল তামাং সংঘ আছে আমাৰ সহযোগী ধৰ্মীয় সংগঠনেই হ'ব সেইটো আৰু তেখেতলৈ ধৰ্মীয় যিমান আছে আমাৰ সেইবিলাক কাম কাজবিলাক চাব